আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ অভিলেখাগাৰৰ পৰা মই গান্ধী সদায় সত্য পথত ৰম অহিংস ব্ৰতৰে জগত জিনিম সত্য কথাহে কম মই গান্ধীজীৰ দৰ মই হম জহৰ ৰাও পৰাধীনতাৰ সাগৰ সাঁতুৰি চলিম জয়ৰ পাওঁ মই হম জহৰ ৰাও মই নেতাজী সুভাষ হম বিপ্লৱৰ ৰগনি জ্বলাই জয় হিন্দীৰে মেদিনী কপাই পৰ্ব দুলংগী সাগৰ সাঁতুৰি জয়ৰ তিলক লওঁ মই নেতাজী সুভাষ মই হম সৰোজিনী বিশ্ব বিজয়িনী সুপ্ত ভাৰতক জগাই তুলিম ঢালি সঞ্জীৱনী মই হম সৰোজিনী মই হম কনকলতা প্ৰাণ বলি দি উদ্ধাৰি আনিম দেশৰ স্বাধীনতা মই হম জয়প্ৰকাশ নহওঁ কাৰো এটা কৃষক বনোৱাৰ উন্নতি সাধিম উচ্চ নিচৰ শিপা উভালিম নিজৰ ভৰিত নিজে থিয় হম নকৰো পৰতা মই হম জয়প্ৰকাশ মই লাচিত কৰফুকন হম দেশতকৈ মোমাই ডাঙৰ নহয় জগতক চিঞৰি কম এই কবিতাটি শুনিলে সকলোৰে মন উৰি যায় শৈশৱৰ দিনবোৰলৈ শৈশৱতে পঢ়া শৈশৱতে শুনা এই কবিতাটিৰ মাজেৰে সৎ নিষ্ঠা আৰু দেশৰ প্ৰতি উৎসৰ্গিত মনোভাৱেৰে জীৱনৰ বাট বুলিবলৈ শিশু মনক অনুপ্ৰাণিত কৰিছিল এই কবিতাটিৰ মাজেৰে প্ৰকাশ পোৱা আদৰ্শৰাজিক নিজৰ জীৱনত মৰ্মে মৰ্মে উপলব্ধি কৰি তাক অনুকৰণ কৰি সমাজৰ প্ৰতি নিজকে উৎসৰ্গিত মনোভাৱেৰে জীৱনৰ বাট বুলিবলৈ সক্ষম হোৱা ব্যক্তিগৰাকীয়ে হল এই কবিতাটোৰ ৰচক লক্ষ্যধৰ চৌধুৰী তেখেত আছিল অসমৰ সাহিত্য সংস্কৃতিৰ জগতখনৰ এগৰাকী পুৰুধা ব্যক্তি অসমৰ ৰাইজৰ বাবে তেখেত আছিল অতি আদৰৰ জীৱনশিল্পী লক্ষ্যধৰ চৌধুৰী আছিল মানুহ বিচাৰি ফুৰা এগৰাকী অতি সংবেদনশীল মনৰ অধিকাৰী তেখেতৰ কথা তেখেতৰ ৰচনা সকলোতে আছিল ৰসৰ পয়োভৰ এই বিষয়ে নবকান্ত বৰুৱাদেৱে কৈছে এই হাঁহি কৌতুক অভিনেতাৰ হাঁহি নহয় মানুহক কেৱল হহুৱাবৰ কাৰণে তেওঁ নাহে বা নহওঁৱায় এই তেওঁৰ মনৰ মাজত যেই যে হাঁহিৰ যিটো আনন্দ সেইটো যেন জীৱন ৰস মন্থিত কৰি ওলোৱা হাঁহি ৰসৰ অনুভৱ জাগৃত কৰিবলৈ সক্ষম হোৱা লক্ষ্যধৰ চৌধুৰীয়ে তেখেতৰ এই ৰসৰ আঁৰৰ কথা এইদৰে কৈছিল ক্ষেত্ৰ বিশেষে মানুহৰ মনৰ ভাৰতবৰ্ষ ইমান সৌন্দৰ্যময় দেশ ইমান আধ্যাত্মিক দেশৰ হেৰি মছজিদ মছজিদ গীৰ্জাৰে ভৰপূৰ সেইখন দেশৰ মানুহ ৰসাল নহয় কি হ'ব আৰু তাতে আমি লুইতৰ পাৰৰ ল'ৰা সৰুৰে পৰা লুইতত সাঁতুৰি নাদৰি কিমান যে ৰং ৰহইচ কৰিছোঁ সেইবোৰ গাত লাগি আছে নহয় সেইকাৰণে ৰসটো মোৰ নিজৰ নহয় মোৰ মাতৃভূমি আমাৰ মানুহৰ মই তোমাক কৈছোঁ গাঁৱৰ মানুহৰ লগত মই 42ৰ পৰা 45-46লৈকে ঘৰে ঘৰে আছোঁ নহয় ইমান ৰসাও আমাৰ মধ্যবিত্তবিলাকে বহুত এই দিশত পিছপৰি গৈছে বুজিছা কিন্তু ৰসজ্ঞ মানুহ গাঁৱে ভূঞে ভৰি আছে ভাৰতভূমিত জন্মগ্ৰহণ কৰা প্ৰত্যেকজন লোকেই ৰসা কলমেৰে নিগৰি অহা শব্দই হওক বা তেখেতৰ কথাই হওক এইবোৰৰ যোগেদি ৰসৰ আৱেশ সানি সকলোকে আকৰ্ষিত কৰিব পৰা গুণৰ অধিকাৰী লক্ষ্যধৰ চৌধুৰীয়ে মানুহক সদায় উচ্চ আসন দিছিল কিতাপৰ জ্ঞানেৰে নহয় মানুহক লগ পাই যি অভিজ্ঞতা অৰ্জন কৰিছিল সেই অভিজ্ঞতাৰে তেখেতৰ জীৱন সমৃদ্ধ হৈছিল মই কিমান বন্ধু হ'ল সেইটো চাওঁ সাধাৰণ মানুহ সৰু ল'ৰা ছোৱালী আমাৰ সমনীয়াবোৰ কিমান বন্ধু হ'ল ন কিছুমানৰ বন্ধুৱেই নাই মোৰ কিন্তু শত্ৰু নাই বুজা মই কাকো শত্ৰু যেন নাভাবোঁ বুজা সকলোকে মৰম কৰোঁ আৰু তেই যদি মোক কিবা অপব্যৱহাৰ কৰে মোৰে দুখ বুলি মই ভাবোঁ মই কৈছোঁ যে মই বেছি কিতাপ পঢ়া মানুহ নহয় বুজা নাই মই কিতাপ পঢ়ি জ্ঞান লাভ কৰা নাই মানুহ লগ পাই হৈছোঁ বুজা মানুহ মই তোমাক কৈছোঁ যে মেদনাতকৈ ডাঙৰ দৃশ্য মাতৃ এগৰাকী মই
43ৰ শেষত নে ঠিক মই হেৰিটো ডায়েৰীত আছে ক'ত কৰোঁ 44 চনৰ জুন জুলাই মাহত হ'ব এখন গাঁৱত আছোঁ তেতিয়া আমাৰ আন্দোলনকাৰীৰ যিবিলাকে গুপ্ততা অৱলম্বন কৰিছে তেওঁলোকৰ দিন ভাল নাই গান্ধীজীয়ে ওলাই আহিছে মানুহে ভাবে যে এওঁলোকে কিয় এনেকৈ ফুৰিছে সেই সময়ত এখন মই গাঁৱত তাতে এটা নিৰ্গাজিকৈ ঘৰ কৰাৰ দৰে কৰোঁ ক'তো থাকিব নোৱাৰিলে তেওঁলোকৰ তাত থাকোঁ তেওঁলোকৰ তাত থকাৰ সুবিধা কি চাৰিওফালে পথাৰ আছে পুলিচ দেখা পালে যেনি যেনি তুমি যাব পৰা বুজিছা সেই ঘৰৰ গৃহস্থ এজন খেতিয়ক তিনিজন ল'ৰা আৰু সৈনিকে ৰোৱে কঠীয়া তোলে কেতিয়াবা এনেকৈ কাম কৰে ঘৰৰ প্ৰথমজন ল'ৰাক তেতিয়া অষ্টম মানৰ মাইনাৰ স্কুলৰ বৃত্তি পাই পঢ়ি আছে তৃতীয়জন ল'ৰা ফাইভত পঢ়ে সিও বৃত্তি পায় পাঠশালা স্কুলৰ বৃত্তিটো মাজৰজন কিন্তু অলপ ৰুকুৰাৰ দৰে আৰু অভং একেটা শ্ৰেণীতে পঢ়ি আছে সি স্কুলত যাবও নোখোজে এদিন মই দুপৰীয়া দেখিলোঁ আমাৰ গিৰিহঁতনীয়া মই খুৰী বুলি কওঁ খুৰীয়ে বাৰী দি গোটেই বোকাৰে লুতুৰি পুতুৰি হৈ শুই ৰুই আহিছে আহি তেওঁ বাৰীৰ পৰা আহোঁতে এটা ডালিম মই সেইটো দেখিছোঁ পকা ডালিম এটা আছে ছিঙি আনি আনি এই ল'ৰাটোক মাতি আনি খুৱাই আছে মই ভিতৰৰ পৰা চাই আছোঁ চাওঁ যে এতিয়া সেইটো শেষেই হ'ব মই আহিলোঁ খুৰী সিহঁত দুটালৈ নাথাকিলেই দিয়ক তেতিয়া তেওঁ কি ক'লে জানা বাপা সিহঁতে খুটি খাব পাৰিব মই নাথাকিলেও কিন্তু মই গ'লে ই বা খাব পাৰে নে নোৱাৰে সেইকাৰণে তাকে খুৱাইছোঁ বাচা এনেকুৱা লাগি গ'ল মই ছবি আঁকিব নাজানো মই ডায়েৰীত ছবি এখন আঁকিলোঁ মেদনাতকৈ যেন সেইটো মাতৃমূৰ্তি বেছি উজ্জ্বল মোৰ আজিও মনত লাগে সেইকাৰণে মোৰ সেইদিনাখনেই মই ৰত্নাকৰৰ পৰা বাল্মীকিৰ দৰে উচ্চাৰণ কৰিলোঁ মাতৃতকৈ মহাতীৰ্থ নাই সেইটো মই কিতাপ পঢ়ি পোৱা নাই সেই মহিলাগৰাকীৰ পৰা শিকালা এনেকৈ বহু শিক্ষা মানুহক লৈ পাইছোঁ বুজিছে নাই সেইকাৰণে মই কওঁ মানুহতকৈ ডাঙৰ দেৱতা নাই জীৱনত তেখেতে লগ পাইছিল এনে বহু লোক যি প্ৰচাৰ বিমুখ সাধাৰণ লোক কিন্তু তেখেতসকলৰ আছিল অসাধাৰণ গুণ তেনেলোকৰ জীৱনৰ কাহিনীৰ এক অপূৰ্ব সংকলন হ'ল মানুহ বিচাৰি ইয়াৰ বীজ ৰোপণ হৈছিল এনেদৰে মূল চন্দ্ৰিকাৰ বিষয়ে ক'ব লাগিব চন্দ্ৰিকাই আমাৰ উগ্ৰতৰাৰ বলিকতা আছিল বুজা হয় তাৰপিছত বলিকতা হ'ব হোৱাত গাঁৱলৈ গৈ খেতি কৰি আছিল মই তেওঁৰ ওচৰ চাপিলোঁ হয় বুজা তেওঁ মোক সহায় কৰি দিলে মই এমএলএ হ'লো হয় হয় আৰু মই তেওঁক সহায় কৰি দিলোঁ তেওঁ ডাঙৰ ল'ৰাটো প্ৰবীণ চৌধুৰীক কৈ এটা চাকৰি সোমাই দিলোঁ সাধাৰণ হয় তেওঁৰ যে পদ্ম আগৰজনী ঘৈণীয়েকৰ ল'ৰা মই নাজানো দেই তেওঁৰ ঘৈণীয়েক আছে পিছৰবাৰ তেওঁৰ ল'ৰা খগেনে মেট্ৰিক পাছ কৰিলে ঘৈণীয়েকে ক'লে এম এল এ ডাঙৰীয়া পদ্মক দিয়াৰ দৰে মোৰ ল'ৰাটোক এটা চাকৰি দিয়ক হয় মই বোলে হ'ব বুলি ঘৰলৈ আহিলোঁ চন্দ্ৰিকাই মোৰ ঘৰ পালেহি আহি ক'লে যে তোৰ তাত চাকৰি আছে নেকি বোলে নাই অ' এহ খগেনৰ চাকৰি দিব নালাগে বোলে কিয় বোলে একে ঘৰতে যদি দুজনক চাকৰি দিয় তোক মানুহে বেয়া পাব মোৰো বেয়া হ'ব বুজিছা তোৰ যদি চাকৰি আছে মেট্ৰিক পাছ কৰা ল'ৰা বহুত আছে পদ্মতকৈ ভালকৈ পাছ কৰা ল'ৰা সিহঁতক মাতিতে তোৰ দুখন ঘৰ হ'ব সেইধৰণে ভবা লোকৰতো আজি অভাৱ নাই এতিয়া নাই এতিয়াতো আৰু নাই এতিয়া সেইজন চন্দ্ৰিকতা বলিকতা চন্দ্ৰিকতাই মোৰ মানুহ বিচাৰি বীজ ৰোপণ কৰিছে শিক্ষা জীৱনৰ আৰম্ভণিৰ সময়ছোৱাত কবিতা আৰু নাটকৰ প্ৰতি তেখেতৰ বিশেষ আগ্ৰহ জন্মিছিল কবিতাক লৈ আছে তেখেতৰ বহু ৰসাল অভিজ্ঞতা মোকতো নালাগে সখা বসন্ত বাতৰি অনা কুলি আৰু কেতেকীৰ গীত মোক লাগে পৰাণ উতলা কৰা সুধা ভৰা তোমাৰ সংগীত নালাগে লাহৰি মোক ফুলনিত ফুলি থকা সুৰভি ফুলৰ মোক লাগে আত্মা অমৰ কৰা সুৰভি গীত তোমাৰ ওচৰ পোহৰ নালাগে সখা পোহৰেই কৰে আমাৰ এই মহা ব্যৱধান এন্ধাৰক মাতা সখা এন্ধাৰৰ ৰাল ল'লে তুমি মই সকলো সমান নুমুৱা সলিতা সখা অন্ধকাৰ পৃথিৱীত সকলোটি পৰি জয় দুবাহুৰ আঁৰ লৈ দুটি প্ৰাণ মিলি যাম তুমি আৰু মই অতি সুন্দৰ অতি সুন্দৰ সেইখিনি সময়ত আবাহনত প্ৰকাশ হৈছিল কবিতা মই লিখিবলৈ এৰি দিবলগীয়া হ'ল দুটা কাৰণত মোৰ জানা যে মোৰ বৌ মোৰ পৰিবাৰৰ বাই প্ৰজ্ঞা চৌধুৰী পাণবজাৰ ছোৱালী স্কুলৰ হেডমাষ্টাৰ হয় জানো
তেওঁ আহি মোক সোধে, তেতিয়া মই কলেজীয়া ছাত্ৰ, হেৰা ধন তোমাক আমাৰ শিক্ষয়িত্ৰীবিলাকে অলপ সন্দেহ কৰিছে, কিয় কোনোবা ছোৱালীৰ প্ৰেমত পৰিছা বুলি। তেতিয়া ছোৱালীয়ে বাটত নাই, পৰিবা ক'ত, খালত পৰিব পাৰা, নৰ্দমাত পৰিব পাৰা, প্ৰেমত পৰিবলৈ ছোৱালী নোপোৱা। মই ক'লো মনেদি ভাবি, বিশ্বাস নহয় বুজিছা, ইফালে উজান বজাৰত যেতিয়া যাওঁ, ষ্টেজত যাওঁ, ঠাকুৰে চকু ৰঙা কৰে, লক্ষত তুমি নুশুনিলা আৰু, তোমাৰ ঠিক নাই, তুমি ঠিক নহলা, তুমি নাটক লিখিব, এৰি কিয় কবিতা লিখিছা। স্কুলীয়া জীৱনতেই তেখেতে নাটক লিখিছিল আৰু অভিনয়ৰ সৈতে জড়িত হৈ পৰিছিল। পাঠশালাৰ পৰাই কিবা নাটকৰ প্ৰতি, তেতিয়াই নাটক লিখিছোঁ, হয়নে নহয় ক'ব নোৱাৰো, মা খুৰীহঁতক একদিনা চোৱা থিয়েটাৰখনকে আকৌ লিখি কৰোঁ, সেইবিলাক কৰা হা। তাৰপিছত কিন্তু মই 7-8 মানৰ পৰা শিৱাজী বলিদান, বলিদান মানে মমাইকাৰা, সকলোবোৰ লিখিলোঁ। পিছত তেতিয়া 8-ত লিখিছোঁ, 9-ত অভিনয়, একেলগে 4 দিন, ভাবিব নোৱাৰা। তেতিয়াৰ পৰাই বুঝা অভিনয়ত একদম নিগাজি হলো। ললিত চৌধুৰীয়ে ক'লে ইয়াক এক্সেপশ্যন দিব লাগিব, শিশু চৰিত্ৰ থাকিলে ইয়াক ল'ব লাগিব। বাৰু লক্ষদা, আপুনি একলব্য নাট ৰচনাৰ বিষয়ে ক'লে, একলব্য নাটৰ কোনো সংলাপ এতিয়াও বাৰু আপোনাৰ মনত আছে? আছে বুজা, আছে, ক'ত ইয়াৰ ধনজীৰ প্ৰত্যেকতে লিখা আছে। মই এটা কওঁ, মাকৰ আগত কৈছিল, মাকে যাব নিদিয়ে ধনাচাৰ্যৰ কৰি লৈ, ঘৃণা কৰিব বুলি। হয়, তেতিয়া কৈছিল, জাতিৰ কাৰণে যদি চাই মোক ঘৃণাৰ চকুৰে, নাই মোৰ অলপো আক্ষেপ, কিন্তু আয় এটি যদি আশীষ বচন পাওঁ সেই আচাৰ্যৰ পৰা, পাম মই দুগুণে উৎসাহ, ৰাখা ৰাখা এই অনুৰোধ মোৰ। অতি সুন্দৰ। দ্ৰোণাচাৰ্যক কৈছে, নালাগে নালাগে গুৰু, শিষ্যৰূপে কৰিব গ্ৰহণ, অলক্ষিতে পুজিম তোমাক, হয় হব প্ৰতিজ্ঞা পূৰণ, নহতো কিন্তু প্ৰাণ বিসৰ্জন, লগে লগে অতি সুন্দৰ। 10-ত লিখিছো ৰূপান্তৰ কৰিছো, আমাৰ সন্ধিয়া সন্মিলনীৰ যোগেদি সামাজিক নাট, সামাজিক নাট ৰূপান্তৰ, মানুহ এটা ল'ৰা এটা সলনি হৈছে সেইটো, নহয় জানো? হয়। তাৰপিছতে 2nd ইয়াৰ আৰু 3rd ইয়াৰত মেক্সিমাম নাটক লিখিছোঁ। হয়। 4th ইয়াৰত মই ৰক্ষ কুমাৰ লিখিছোঁ। অসমতো বিভিন্ন ঠাইত এতিয়ালৈকে মঞ্চস্থ হোৱা নাটকৰ ভিতৰত নিশ্চয় আপোনাৰ ৰক্ষ কুমাৰ শীৰ্ষত থাকিব, কাৰণ এইটো কৰিবলৈ সুবিধা। বুজা, স্বাধীনতাৰ পিছত বেলেগ নাটক হৈছে, কিন্তু মই তেতিয়াই বহু নাটক দেখিছো, যৱনিকাৰ বিষ্ণু শৰ্মাৰ বিচাৰ, বুজিছে নাই, এনেধৰণৰ নাটকবিলাক, তেতিয়ালৈ পথাৰ, এনেধৰণৰ নাটকবোৰ মোৰ তেতিয়াই ৰচনা কৰা হয়। আৰু সেইখিনি সময়তে আপুনি বদন বৰফুকন, তাৰ পাছত স্বাধীনতাৰ সময়, আন্দোলনৰ সময়, তাৰ পাছত কৰা, নহয় জানো? সেইটো হয়, এতিয়া পুৰত আৰু তেতিয়া, বুজিছা, এতিয়া অপইতাত, অপইতাত এইবিলাক লেখা, মোৰ কলেজীয়া জীৱনটো বৰ মৰু, বুজিছা, হয়, তেতিয়াই মই নাটক লেখা, নাট্যকাৰ হলো, বুজা, অভিনেতা হলো, বুজিছা নাই, আৰু প্ৰেমৰ কবি হলো, হয়, বুজিছা নাই। চন্দ নাটক আপুনিতো বহুত ৰচনা কৰিলে, কোনো সংলাপ আপোনাৰ মনত আছে নেকি? ওৰে ৰাতি গাই থাকিব পাৰো, বুজিছা, ৰাৱণৰ, বুজিছা, ৰাৱণৰ মই আগে কওঁ, ৰাৱণৰ চৰিত্ৰ কৰাৰ পিছত বহুবাৰ তৰণীখেন কৰিছো দেই। ভোগী বৰুৱা এজন সাহিত্যিক, হয়, তেওঁ নৰ্থ গুৱাহাটী স্কুলৰ এচিষ্টেণ্ট হেডমাষ্টাৰ আছিল, তেওঁৰ এখন চিঠি মোলৈ দিছিল, হয়, ৰক্ষ কুমাৰ অভিনয় চাই মই গুচি আহোঁ নহয় ৰাতিপুৱাই, হয়, পুতেকৰ হাতত এখন চিঠি দিবলৈ, বপা অমৃত খোৱালা, ৰাৱণক মোৰ ৰামতকৈ বেছি ভাল লাগিল, বুজা, তাতে লিখিছে, আজি যদি ৰাৱণ জীয়াই থাকিলেহেঁতেন, তোমাক নিশ্চয় ৰায় বাহাদুৰ উপাধি দিলেহেঁতেন, বুজা, সেইকাৰণে মই কৈছো, নকৰিবা সন্দেহ জানকী, ৰাৱণৰ জীৱনৰ জয়লক্ষ্মী তুমি, তাৰ এই কাৰণে নদ নদী পৰ্বত উলংঘি, পাৰ হৈ অপাৰ সাগৰ, নিজ হাতে তুলি আনি আৰাধ্য গোসানী প্ৰতিষ্ঠা কৰিছো আজি লংকাৰ বুকত, আৰু এই পূজাখন চাই জ্বলাই সহস্ৰবন্তী, উদ্ভাসিত কৰি লংকা পুৰি, ধূপ ধূনা হোম অগ্নি জালি, নন্দনৰ পাৰিজাত কৰি আৰণ, আহিছে ৰাৱণ জানকীৰ পূজাগলৈ। তেখেতৰ অতি প্ৰিয় নাটখন হল ঠিকনা। ঠিকনা নাটখনত কৰা তেখেতৰ অভিনয় এতিয়াও সকলোৰে মনত সজীৱ হৈ আছে। মুখত এটা পেটত এটা কথা ৰখাটো ভাল নহয়, ই আপোচ, আপোচ কৰি কৰিয়েই অসমীয়া জাতিটোত জহন্নামে গ'ল। মই 7খন মুখেৰে
কথা চোৱা গজানন হাজৰিকা নহয়, মই এক মুখৰ এক কথাৰ গজানন হাজৰিকা। মঞ্চ নাটকৰ উপৰিও তেখেতে চিনেমাতো অভিনয় কৰিছিল, কিন্তু চিনেমাতকৈ মঞ্চত অভিনয় কৰিহে তেখেতে বেছি ভাল পাইছিল। মঞ্চ আৰু মুকলি মঞ্চ হলে আৰু ভাল লাগে, ইউ ৱান টু মিট দি পিপল, বুঝিছা নাই। সিনেমা ভাল কিন্তু আমাক কোনে চালে তুমি ধৰিব নোৱাৰা, এইটো প্ৰিজাৰ্ভেশ্যন হয়। আৰু ডিৰেক্টৰ বা সম্পাদনে তোমাৰ ভাল থকা বস্তুটো কাটিব, থিয়েটাৰত কিন্তু তোমাক পৰিপূৰ্ণ কৰি দি দিলে নহয়, ডিৰেক্টৰে আগুৱাই ওলোৱাৰ পিছত তোমাৰ আৰু, বুজিছা নাই, তুমি যি কৰা তাতে এটাকে মিট দি পিপল লগে লগে গম পায়। মই নিজে জানো যে মোক ল'লে নহয়, প্ৰথমটো ওলাইয়েই জানি যে ৰাইজে মোক লৈছে, এটাকে চিনেমাতকৈ মঞ্চ বেছি ভাল মোৰ মতে। মঞ্চত অভিনয় কৰি ভাল পাইছিল যদিও তেখেতে বদন বৰফুকন, নিমিলা অংক, আমাৰ ঘৰ, ফিৰিঙতি আৰু সপোনকে আদি কৰি কেইবাখনো অসমীয়া চিনেমাত অভিনয় কৰিছিল। তেখেতে পৰিচালনা কৰা অসমীয়া ছবি বদন বৰফুকন আৰু নিমিলা অংক ৰাইজৰ মাজত সমাদৃত হৈছিল। আমাৰ ঘৰ চিনেমাখনৰ এটি গীত তেখেতে ৰচনা কৰিছিল। শিশুৰ প্ৰতি আছিল লক্ষ্যধৰ চৌধুৰীৰ বিশেষ মৰম, শিশুৰ ওপৰত আছিল তেখেতৰ অগাধ বিশ্বাস। এই সম্পৰ্কে নৱকান্ত বৰুৱাদেৱে কৈছিল, শিশুৰ প্ৰতি যিটো প্ৰেম প্ৰীতিৰ ভাৱ, সেইটো সমাজে তেওঁক ইমান গভীৰভাৱে স্বীকৃতি দিছে, মোৰ ভাবিলে মনত বৰ আনন্দ হয়। তেওঁ মোৰ এনেকুৱা লাগে যে তেওঁ নিজৰ সময়ৰ মানুহখিনি, নিজৰ পুৰুষ যিটো নিজৰ পিঢ়ি, সেইটোৰ ওপৰত আৰু তেওঁৰ আস্থা নাই। আনকি তেওঁলোকৰ পিছৰ যিটো পিঢ়ি আৰম্ভ হ'ল, দ্য ছেকেণ্ড জেনেৰেশ্যন, সেইটোৰ প্ৰতিও যেন তেওঁ সম্পূৰ্ণভাৱে আশ্বস্ত হ'ব নোৱাৰিলে, গতিকে তেওঁ এই যিটো থাৰ্ড জেনেৰেশ্যন শিশুসকলৰ প্ৰতি তেওঁৰ এটা বিশেষ আকৰ্ষণ হ'ল। এইটো কিন্তু ঐতিহাসিকভাৱে হৈছে, তেওঁ বহুকাল আগতে গজালি সংঘ বুলি এটা অনুষ্ঠান আৰম্ভ কৰিছিল। গজালি সংঘ বহুতে কৈছে এইটো নাম অংকুৰ থোৱা, বোলে নহয়, অংকুৰটো হৈছে কিতাপৰ শব্দ আৰু গজালি কিবা এটা গজি আহিছে মোৰ চকুৰ আগত, সন্মুখত কেওফালে গজি আছে, সেই বস্তুটো মই চাবলৈ বিচাৰোঁ। জাতিৰ পিতা মহাত্মা গান্ধীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ নিজৰ জীৱনৰ প্ৰতিটো মুহূৰ্ততে সেই আদৰ্শৰাজিক অনুকৰণ কৰিবলৈ প্ৰয়াস কৰা লক্ষ্যধৰ চৌধুৰীয়ে গান্ধীজীৰ জীৱন আদৰ্শৰে শিশুসকলক অনুপ্ৰাণিত কৰাৰ প্ৰয়াস কৰিছিল। আকাশবাণীৰ অকণিৰ মেল অনুষ্ঠানত ভাগ লৈ শিশুসকলক গান্ধীজীৰ আদৰ্শৰ কথা তেখেতে কৈছিল, শত্ৰুক হিংসা নকৰি নিজে দুখ বৰণ কৰি শত্ৰুক পৰাভৱ কৰিবলৈ বাপুৱে এপাত বৰ শক্তিশালী অস্ত্ৰ উলিয়াইছিল। সেই অস্ত্ৰপাত কি জানানে? অহিংসা। অহিংসাৰে শত্ৰুৰ লগত সংগ্ৰাম কৰিব লাগে। অহিংসা সংগ্ৰাম কৰিয়েই ভাৰতৰ পৰা চাহাবসকলক বিতাৰণ কৰি আমাৰ দেশ স্বাধীন কৰিলে। তেওঁ এই ৰণৰ কথা এনেদৰে বহুতে গায়, বাপুৱে পাতিলে ৰণ, নাই ধেনুকাৰ, নাই বন্দুক, নাই বাটলুগুটি, তথাপি কিন্তু দেশৰ শত্ৰুক কৰিলে দেশ ক্ষতি। এনেহেন বীৰ কোনখন দেশত কেইজন বাৰু আছে, বাপুৰ জহতে আজি ভাৰতত তিৰংগ পতাকা নাচে। অহিংসা সংগ্ৰাম কৰি ইংৰাজৰ দৰে পৰাক্ৰমী এটা শক্তিক
বাপুজীয়ে ভাৰতৰ পৰা বিতাড়িত কৰিলে, দেশ স্বাধীন কৰিলে। সেইকাৰণে সকলোৱে গায় ৰোহ পাতি থেহ পাতি ৰঞ্জি কাবীৰ, এইজনেই গান্ধীজী। লক্ষ্যধৰ চৌধুৰীয়ে জীৱনত দুগৰাকী ব্যক্তিক ভয় কৰিছিল। মই আজি লক্ষ্য চৌধুৰী হৈছো মোৰ পৰিবাৰৰ কাৰণে, সেইকাৰণে মই বহু ঠাইত কৈছো, আনকি এছেম্বলিত কৈছো, মই জীৱনত দুজনক ভয় কৰোঁ, এজন হৈছে ভগৱান, আনজন হৈছে পৰিবাৰ। হাঁহিছিল, চবেই হাঁহিছিল, এতিয়া কেইবাজনো আছে তাতে। মানে আপুনি পৰিবাৰক ভয় কৰে, বোলো অঁ পৰিবাৰক ভয় কৰোঁ। কিয় কৰোঁ জানে, ভগৱানক ভয় কৰিলে মানুহ সমাজচ্যুত নহয়, পৰিবাৰক ভয় কৰিলে মানুহ চৰিত্ৰচ্যুত নহয়। ৰাজনীতিয়ে হওক, সাহিত্যই হওক, নাট্যক্ষেত্ৰই হওক বা চেলুলয়েডৰ পৃথিৱীয়ে হওক, সকলোতে নিজ প্ৰতিভাৰ স্বাক্ষৰ বহন কৰি যোৱা, জীৱনক ভাল পোৱা, মানুহক ভাল পোৱা, জীৱনৰ ঘাট প্ৰতিঘাটৰ মাজতো হাঁহি থাকিবলৈ শিকোৱা, মানুহ বিচাৰি ফুৰা এগৰাকী জীৱন শিল্পী লক্ষ্যধৰ চৌধুৰী। মৰণ মই আটাইতকৈ বেয়া পাওঁ, জীৱনটো মোৰ কাৰণে ধুনীয়া, বুজিছা, মই জীৱন উপভোগ কৰিব খোজোঁ, হাঁহিব খোজোঁ, নাচিব খোজোঁ। শ্ৰীকৃষ্ণই গীতাত কৈছে যে তোমালোকে আনন্দ কৰা, সামবেদত থাকা, তোমালোক ঋগবেদত থাকিব নালাগে। সামবেদত কি আছে অৰ্জুনে সুধিলে, বোলে নাচ আছে, গান আছে, অস্বৰা আছে, গন্ধৰ্ব আছে। তুমি অৰ্জুন ইমান ধুনীয়া মানুহটো হৈ ঋগবেদৰ কথা ভাবিছা কিয়? সেইবিলাক ঋষি মুনিয়ে ভাবিব হাবিৰ মাজত, বুজিছা, আমি কিয় ভাবিম? শ্ৰীকৃষ্ণ সংস্কৃতি আনন্দ, জীৱন আনন্দৰ কাৰণে, জীৱন মানেই যৌৱন, যৌৱন মানেই আনন্দ। মই সেইকাৰণে বয়স কিমান হ'ল নহয়, বন্ধু কিমান হ'ল, জীৱন জুখিবা হাঁহিৰে চকুলোৰে নহয়, বুজিছা, বয়স জুখিবা বন্ধুৰে বছৰৰে নহয়। মই কিমান বন্ধু হ'ল সেইটো চাওঁ, মৰাত নাই, নমৰি অমৰ হ'ব খোজোঁ, মৰি অমৰ হৈ কিলক দেখাই নোপোৱা যদি, বুজিছা, শোক সভা পাতিলে মোৰ ইমান বেয়া লাগে, যাৰ কাৰণে শোক কৰিলে সি গমেই নাপায়, তুমি অকল চাহ জলপান খোৱা, বুজিছা, শ্ৰাদ্ধ তাদ্ধ খাই থাকা আৰু সি মৰি থাকক, সেইকাৰণে মৰিব মন নাযায়, বুজিছা। এনে শিল্পীৰ কেতিয়াও মৃত্যু হ'ব নোৱাৰে, জীয়াই থাকে মানুহৰ হৃদয়ত। অভিলেখাগাৰৰ পৰা অনুষ্ঠানটিৰ আজিলৈ ইমানতে অন্ত পৰিল। আমাৰ অভিলেখাগাৰৰ পৰা লোৱা লক্ষ্যধৰ চৌধুৰীৰ জীৱনৰ দিগবাণী, অকণিৰ মেল, নাটকৰ সংলাপ, তেখেতে লিখা কবিতা, ছবিৰ গীত, তেখেতৰ বিষয়ে নৱকান্ত বৰুৱাদেৱে কোৱা কথাৰে আজিৰ অনুষ্ঠানটি সজোৱা হল। অনুষ্ঠানটিৰ প্ৰযোজনা আছিল ইন্দ্ৰজিৎ দাসৰ।